ঘি উলিয়াবলৈহে বেকা আঙুলি লাগে, নহলে চিধা হৈ চলিলে ভাল। আমি কওঁ ভূত জলকীয়া, ইয়াত কয় কৰ্দে হীৰা জলকীয়া। বিপুল দা বিদ্যায় দুবাৰকে মেট্ৰিক পাছ কৰিছে, কাম কৰিম আৰু আপোনাৰ ৰঘুপতি আহি আছে, পুৰা হেণ্ডিমেন মোৰ ফিল্ডটো হৈ গৈছে। চব কেইজন কোন চব আহি আছে খুড়া, মেকআপটো ডিঙি পা নিমিলে, নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ' আপোনালোকক স্বাগতম জনালোঁ। আমি গৈ আছোঁ লাডাখ, আৰু লাডাখত এটা শ্বুটিং আছে আমাৰ ৱেব ছিৰিজ খুড়াৰ, আৰু আমাৰ আচলতে লাডাখে গৈ আছিলোঁ, লাডাখে গৈ আছিলোঁ শ্বুটিংটোৰ কাৰণে। অকণমান লাডাখৰ ফালে ৰাস্তাটো বেয়া কাৰণে আমি লাডাখখন ওচৰলৈ লৈ হাতীশিলালৈ লৈ আহিলোঁ। গতিকে এতিয়া আপোনালোকৰ সহায় সহযোগ বিচাৰিছোঁ, লাডাখৰ ফিল্ডটো আমি হাতীশিলাতে ল'ম। এটা বৰ ধুনীয়া হেৰি এটা আছে, সিহঁতে মানে ধুনীয়া মানে নিয়ম এটা মানি আহিছে, যেতিয়া এটা এটা জেনেৰেশ্যন জন্ম হয় সিহঁতে ঘৰটো বেলেগত বনায়। দেউতাক জন্ম হ'ল বৰপেটাত, চিফ্ট হৈ দিলে ককা, তারপর ইহতর দেউতাক জন্ম হল মাজবাতলে শিফট হয়ে দিলে, মুঠতে মানুষ জন্ম হলে ইহতে শিফট হয়, মানে দেউতা জন্ম হওয়ার পিছতে এইজনী সেইজনী কেলে ইমান শিফট হয়, মানে শিফটৰ লগত কি জানো, আৰু হেৰি আমাৰ দেউতাৰ হেৰি আছিল ন, কি আছিল কি কয় মাজবাটত তেতিয়া পষ্টিং হৈছিলে, সেইকাৰণে গুচি আহিছিলে। ব্ৰিটিছৰ মেনেজাৰ আছিল, আশীৰ্বাদ নে পহেৰি আহক আৰু উঠক, এই চকাটো পাম কম আছে। আহি আহি মাত্ৰ আমি শ্ৰীৰামপুৰ গেট পাৰ হৈছোঁ, এতিয়া আমি পানী খেতিত সোমাম। এয়া বাওঁফালে অভাৰটেক কৰিছে, বাওঁফালে কৰিছে, এইটো ফ'ৰ লেন নহয় যিহেতু। ভাইটি তোমাৰ 18 বছৰ হৈছে কি নাই তাৰো ঠিক নাই, মানে গতিকে কিনো আৰু, এয়া হাঁহি ধেমালি মাজে এনেকে চলিলে হৈ বেছিকৈ ফূৰ্তিতে থাকো, না ফূৰ্তি থাকিলে ফূৰ্তি থাকিলে ফূৰ্তি থাকো, এইকাৰণে কাৰণ মাজা আৰু শ্লাইচ বহুত ওলালে, ফূৰ্তিটো বেছি ভাল, ফূৰ্তিটো ভাল, মাজা আৰু শ্লাইচ বহুত লাগি গ'ল, বহুত লাগি গ'ল, নচলিলে ন, নচলিলে, ফূৰ্তি কিন্তু সদায় চলে, ফূৰ্তি সদায় চলে, ফূৰ্তি ফূৰ্তি। এয়া বৰ্তমান আমি কাজিৰঙাত সোমাইছো দেই, এই আছে বৰ চৰি আছে এই আচ্ছা, এনে কোৱাচোন তোমাৰ জীৱনত কি হ'লো মন আছে, এনেকে থাকিব মন নাই, অকণমান আমাক উদ্ধাৰ কৰক, মানে অভিনয় ভাল পাওঁতো, অলপ আমাকো চাওক অকণ, মানে কি হৈছে আজিকালি অকল লুক চাই কিবা চাই কলা বগে চাই বেছিকে চাই, কিন্তু মই এইটো মোৰ সৎ সাহস দি ক'ব পাৰোঁ, মাহীক পেহীকো চাই নেকি, মোৰ লগৰ আমুকৰ তামুক
Jadi nuarus kalau apa nukur beli kok? Asa? Nuk silence kuis, support kuis. Jadi nukur nuaru nuaru bagi ni kau kalau apa nukur beli kok? Allah baik kuri dia ada dia, mana kau mampu no? Spot out kuri. Mana mahu zat comfort juntu napa? Comfort ada gari scene itu soli Thailand. Thailand tu mana ada scene soli? Ah, ekmu pura handyman ekmu feel tu hoigus. Handyman. Hey, abis sasi tu apa lagi? Raja Bipul David teh dua kali metik pas kuri se. Ladak pai gulu, khomol ladak. Notun gaya di aja mimi notun gaya uti balik gua. Hehehe, kok gaya di party khomol na? Sama sih video kan sama? Eh, kiko ya, aku video lah gak puni. Aja mimi notun gaya kali foto dekhi sila Facebook ot. Aja mimi notun gaya uti dulu. Kalau sama notun gaya kena gua. Aku khomaya aku, malik aku khomaya. Maza abe. Ek pak aku guriya huni ki? Iya, notun gaya aham bohong. Sobat. Di sok hijan kun sok ayah saya kuda kene awasan ya kiko on kibata kobo balai balai sih balai sih no karakter tu bod belai dona bulan itu ini karakter kuda iya kok ayah dia bodoh gule mampir boy swa belai lek kok ayah dia kie sot Ayah saya kuda ayah sedih, kuda ayah. Saya mau nonton anu gulis kemati. Hey, sama. Ready, 1, 2, 3, go. Hat dia. Hai, sama. Hey. Hey, boria ni sana boria. Lagi sih. Left hand dia loh esok. Itu nama lagi tu. Oh, apa sakur ini dah hujan? Oh, tangi loh. Yes. Moza. Bondhu kalau kau foto itu mazai belagu, feelnya belagu kali sih, mana? Jaket itu, ini mana ki, enaknya, kenapa hukum sih? Mana urua hukum sih? Ya hukum apa hukum? Enaknya gurih tegi le, kapur itu hukum aja bu. Kapur itu kah? Ini last kali sih orang apa kapur gitu? Nana, itu kota hal ki apa? Tumi apa? Hari file tumi? Mondo, kamu kini borpeta tumi zana. Borpeta zana. Tumi borpeta zana na? Olap. Aja. Ini kuasun sao? Kuntu ki hoi ekian hoi lo. Bodoh na zana. Bangna. Bangen ada ki kah?
Superstar.
আর মই আপোনাক দিলে একচুয়ালি কিয় ভাল লাগে জানে প্রথম কথা আপনার এই যে কথা বিলাক যি কথা কয় সিধা কয় একদম পুরা এনার্জি সেই কথার পরে বহুত জিয়াই থাকবে পায় বহুত প্রেরণা পায় মই ইনফ্যাক্ট মই পাও মানে দেই ঘি উলিয়াবলেহে বেকা আঙুলি লাগে নহলে সিধা হয়ে চলিলে ভাল বড়িয়া সবাই চাই থাকুক চ্যানেলটি MGB MGB শেয়ার করক লাইক করক আর সাবস্ক্রাইব করক থ্যাংক ইউ ভাং দিয়ে তো হসা নাকি আজি ভাং দিয়া নাই ন মিছাকে দিছে তিন টাক দিছে এ কোনোবাই কৈছে নাই দিয়া গৈ দিছে আমাৰ যে নিচা হৈছে কি হ'ব এতিয়া অবলক এ আছিল আজি ভিডিওটো কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আপোনালোকৰ কমেণ্টবিলাকে আমাক নতুন এটা ভিডিঅ' বনোৱাৰ প্ৰেৰণা দিব উৎসাহ দিব যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ সদায় চাই থাকিব পুনৰ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই মনোজ গগৈ আজিলৈ বিদায় লৈছোঁ সকলো ভালে থাকক কুশলে থাকক ধন্যবাদ।